কিতাপ পঢ়ি থাকোঁতে এনেকুৱা লাগে যেন আমাৰ কাহিনীবোৰেই কৈ আছে নেকি, মোৰ কাহিনীটোকে কৈ আছে নেকি কেনেবাকৈ। এই মায়াবৃত্তখন পঢ়োঁতেও মোৰ ঠিক তেনেকুৱাই লাগিছিল, নিজৰ কথা কৈ থকা নিচিনা। কিতাপখন কিজানি 2016 চনৰ কোনোবা এটা দিনতে পঢ়িবলৈ আৰম্ভ কৰিছিলোঁ মই। পঢ়ি শেষ কৰিবলৈ সাহস হোৱা নাছিল, ইমান ভাল লাগে কিতাপখন তথাপিও সাহস হোৱা নাছিল। আৰম্ভণিতে মই পুথিৰ মাজত নিজকে দেখিবলৈ পাইছিলোঁ, তাইৰ যুদ্ধবোৰ, তাইৰ কষ্টবোৰ, তাইৰ মনটোৰ মাজত মই সোমাই গৈ আছিলোঁ। আৰু সুবৰ্ণ, সি যে তাইৰ কষ্টবোৰত মৰম সানি তাইক হাঁহিবলৈ শিকাইছিল, সি নোহোৱা হৈ যোৱাৰ সময়খিনিৰ বৰ্ণনাবোৰ মোৰ কাৰণে বৰ কষ্টকৰ আছিল। এনেকুৱা লাগিবলৈ লৈছিল যেন মোৰ মনৰ কষ্টবোৰেই বৰ্ণনা কৰি থোৱা আছিল তাত। নোৱাৰিলোঁ পঢ়িবলৈ, মন থকা স্বত্তেও জপাই থৈ দিলোঁ। দ্বিতীয়বাৰ আৰম্ভ কৰিলোঁ 2019ত, ব্ৰজেনৰ কাহিনী আৰম্ভ হৈছিলে তেতিয়া। প্ৰথমতে সি তাইৰ ভাষাই কৈছিল, ৰবীন্দ্ৰনাথৰ সঞ্চয়িতা উপহাৰ দি অকলশৰীয়া মীৰাক জীৱনৰ পথ দেখুৱাইছিল সি। সুবৰ্ণ নোহোৱাৰ দুখবোৰ নাইকিয়া কৰিবলৈ তাৰ হাতখন আগবঢ়াই দিছিল মীৰালৈ। এইবাৰ পুতিক বুকুত সামৰি মীৰাই ব্ৰজেনৰ লগত সংসাৰ আৰম্ভ কৰিছিল, আৰু সুবৰ্ণ তাইৰ আত্মাৰ অংশ হৈ লগে লগে ফুৰিছিল তাইৰ মনৰ মাজত। সৰুতে দেখা চাংঘৰৰ সপোন, গুমুখলৈ একেলগে যোৱাৰ সপোনবোৰ তেতিয়াও জীয়াই আছিল মীৰাৰ মনৰ মাজত সযতনে। বিয়াৰ পাছত লাহে লাহে মীৰাৰ পৃথিৱীখন কুৰুবাট পৰি ৰৈছিল, প্ৰধান হৈ পৰিছিল ব্ৰজেনৰ পৃথিৱী, মীৰা হৈ পৰিছিল বেহুবন্ধী নিৰূপায় যোদ্ধা। এদিন হঠাৎ সুবৰ্ণক লগ পাই গৈছিল মীৰাই, শুই থকা পুতিজনী লাহে লাহে সাৰ পাই উঠিছিল। মীৰাই ব্ৰজেনৰ পৃথিৱীখনৰ পৰা ওলাই সুবৰ্ণৰ পৃথিৱীখনত ভৰি দিছিল। আচলতে অকল সুবৰ্ণৰে নে নহয়, পুতি আৰু সুবৰ্ণৰ পৃথিৱী আছিল সেয়া। আৰু ব্ৰজেন, ব্ৰজেনে সমাজৰ দোহাই দি মীৰাক বন্দী কৰিবলৈ আৰম্ভ কৰিছিল, অভিমান খং কাজিয়াৰে ভৰি গৈছিল সকলোবোৰ। এইবাৰ আকৌ বন্ধ কৰি থ'লোঁ, খুব ভয় লাগিল, ব্ৰজেনলৈ ভয় লাগিল, বিয়াবোৰলৈ ভয় লাগিল। ইমান অসহায় অচিনাকি এখন পৃথিৱীত মানুহ সুখী কেনেকৈ হ'ব যদি মনবোৰ একে নহয়। তাৰপাছতেই মায়াবৃত্তই মোৰ জীৱনটো কিছু সলনি কৰি পেলালে। মই মোৰ নিজৰ পৃথিৱীখনতে অকলশৰীয়াকৈয়ে সুখী হ'ব পাৰিম বুলি ভাবিলোঁ। তৃতীয়বাৰ আৰম্ভ কৰোঁতে মই মীৰা আৰু পুতি কোনো কাৰোৰে অংশ নাছিলোঁ, সেয়ে কাহিনীটো শেষ কৰিবলৈ সাহস পালোঁ। মায়াবৃত্ত কিতাপখন খুব আৱেগিক প্ৰাধান্যতা দি লিখা হৈছে। ব্ৰজেনৰ ভাষাত এইখন পৃথিৱীত হাঁহিৰ স্থান নাই, হৃদয় ইয়াত অচল শব্দ, ইয়াত আৱেগৰ স্থান নাই। সেয়ে হয়তো ব্ৰজেনে মীৰাক বুজিব নোৱাৰিলে। কিতাপখনৰ কোনোবাখিনিত পঢ়িছিলোঁ, কাৰোবাক বুজিবলৈ আৱেগৰ কেন্দ্ৰত ৰৈ বুজিব লাগিব, নহ'লে যে আমি কেতিয়াও কাৰো সুখ দুখ অনুভৱেই কৰিব নোৱাৰিম। কেতিয়াবা ভাবোঁ আনৰ দুখ নেদেখা নুবুজা আৱেগহীন মানুহবোৰ চাগে বেছি সুখী, মীৰা বা পুতিৰ দৰে ইমান অসুখী নহয়। আৱেগহীন হ'ব পৰাকৈ মানুহবোৰ কিমানখিনিলৈ কঠিন হ'ব লাগিব বাৰু। দুটা বিপৰীতমুখী স্ৰোতধাৰা একেলগে বৈ যাব নোৱাৰে সঁচা কথা, কিন্তু আমি কেতিয়াবা হাৰ মানিব লগাত পৰোঁ। যেনেকৈ জিৰিৰ কাৰণে মীৰা বান্ধ খাই গ'ল, মায়াৰ বৃত্তত সোমাই গ'ল। মায়াবৃত্তৰ পৃষ্ঠাবোৰত পুতি, মীৰা, সুবৰ্ণ, ব্ৰজেন, ডেনিয়েল আৰু বাছৰ প্ৰতিজন যাত্ৰীৰ জীৱনেৰে গৈ যায় বহুবোৰ কাহিনী, আৰু কয় প্ৰকৃতিক ভালপোৱাৰ কথা, অৰণ্যক ভালপোৱাৰ কথা, কিতাপৰ কথা, কবিতাৰ কথা, বৰ্ণ বৈষম্যৰ কথা, সমাজৰ অনাকাংক্ষিত বান্ধোনবোৰ, মনৰ ভিতৰৰ যুদ্ধবোৰ, সময় সলনি, জীৱন সলনি, মাৰি পেলাব খোজা মনবোৰ আকৌ জি উঠাৰ কথা, সাহসৰ কথা, আৰু আটাইতকৈ বেছি স্বাৰ্থহীন ভালপোৱাৰ কথা, বন্ধুত্বৰ কথা। শিকিব লগা বহুত আছে জীৱন সম্পৰ্কে কিতাপখনত। বহুতৰ হয়তো মনৰ সাৰথি হৈ ৰৈছে মায়াবৃত্ত, বহুতে পুতিৰ মাজত, বহুতে মীৰাৰ মাজত নিজক বিচাৰি চাইছে আৰু আপোন কৰি পেলাইছে নিজৰ ছাইৰ পৰা বাৰে বাৰে জন্ম লোৱা ফিনিক্স চৰাইজনী হ'বলৈ সাহস দিয়া মায়াবৃত্ত।